নমস্কাৰ বন্ধু বান্ধৱী মই পৰিস্মিতাই আপোনালোকক নবাৰুণ পৰিস্মিতালৈ পোনপ্ৰথমতে স্বাগতম জনাইছোঁ আজি মই বনাইছোঁ চাম কচুৰ চাটনি একেবাৰে নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আপোনালোকে আজিলৈ যদি বনাই খোৱা নাই এনেদৰে চাম কচুৰ চাটনি তেনেহ'লে বনাই খাব

কিয়নো খাবলৈ খুবেই ধুনীয়া হয় তেন্তে বলকচোন বেছি দেৰি নকৰি আজিৰ চামকচুৰ চাটনিটো বনাবলৈ আৰম্ভ কৰোঁ মই অলপমান চামকচু লৈছোঁ চামকচুখিনি মই ধুই লৈছোঁ এতিয়া মই এইখিনি সৰু সৰুকৈ কাটি ল'ম লগতে অলপমান মানধনিয়া পাত লৈছোঁ মানধনিয়া পাতকেইটা অপচনেল হয় যদি আপোনালোকৰ থাকে তেনেহ'লে ল'ব নাথাকিলে নল'লেও হ'ব লগতে লৈছোঁ আদা অকণমান নহৰু তিনি ফুটা আৰু কেঁচা জলকীয়া পাঁচটা অলপমান শুকান মাছ মই এই শুকান মাছখিনি প্ৰায় পাঁচ মিনিটমান সময় গৰম পানীত নিমখ দি তিয়াই থৈ দিম পানীখিনিত মই অকণমান নিমখ দি দিছোঁ এতিয়া মই ইয়াত মাছখিনি দি দিম পাঁচ মিনিটমান সময় এনেদৰে মাছখিনি মই তিয়াই থৈ দিম চাম কচুখিনি মই এনেদৰে টুকুৰা টুকুৰকৈ কাটি লৈছোঁ পাঁচ মিনিটৰ পিছত মই তিয়াই থোৱা মাছখিনি এনেদৰে উলিয়াই লৈছোঁ পানীৰ পৰা গেছৰ জুইটো অন কৰি কেৰাহী এটা মই গেছত বহাই দিছোঁ ইয়াত মই চামুচ এখনেৰে এচামুচ মিঠাতেল দিছোঁ মিঠাতেল একেবাৰে কমাই দিব মিঠাতেলখিনি অকণমান গৰম হৈছে এতিয়া মই ইয়াত চাম কচুখিনি দি দিম ইয়াত মই অকণমান নিমখ দি লৈছোঁ নিমখ পিছতো দিম সেইবাবে অকণমান দি লৈছোঁ নিমখ এতিয়া মই এক মিনিটমান সময় এই চামকচুখিনি ভাজি ল'ম অকণমান চামকচুখিনি মোৰ হৈ গ'ল ভাজি এতিয়া মই এইখিনি নমাই দিম আপোনালোকে পূৰা বেছিকৈ ভাজি নেপেলাব অকণমান খালি কেৰাহীত লুৰ ফুৰাইহে দিব চামকচুখিনি ভাজি লোৱা একেটা কেৰাহীতে মই শুকান মাছখিনিও অকণমান ভাজি ল'ম শুকান মাছখিনিও এনেদৰে মই অকণমান ভাজি লৈছোঁ এতিয়া মই এইখিনি নমাই দিম শুকান মাছ আৰু চামকচুখিনি মই এনেদৰে ভাজি লৈছোঁ এতিয়া মই ইয়াত আদাখিনি দিছোঁ লগতে নহৰু তিনি ফুটা আৰু জলকীয়া কেঁচা জলকীয়া পাঁচটা মানধনিয়া পাতকেইটাও মই ইয়াত দি লৈছোঁ আৰু লগতে নিমখ অকণমান দিছোঁ নিমখ আপোনালোকে সোৱাদ অনুসৰি দি ল'ব এতিয়া মই এই গোটেইখিনি বস্তু মিক্সিত পিচি ল'ম মোৰ এই চাম কচুৰ চাটনিখন বনাই হৈ গ'ল মই এনেদৰে বাতি এটাত উলিয়াই লৈছোঁ আপোনালোকে এনেদৰে চাম কচুৰ চাটনি বনাই যদি খোৱা নাই তেনেহ'লে খাব খাবলৈ খুবেই ধুনীয়া হয় আমাৰ ঘৰত বাৰু বেছিভাগ এই কচুটোৰ চাটনি বনোৱাই যায় এবাৰ খোৱাৰ পিছত চাগে আপোনালোকৰ বাৰে বাৰে খাই থাকিবলৈ মন যাব এনেদৰে বনাই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ তেনেহ'লে আজিলৈ আহোঁ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ